সকলকে স্বাগতম জানাইছো পুনৰ এটা ভিডিওৰ সৈতে, অৰ্থাৎ পুনৰ এটা নতুন তথ্য কৰি। আৰু বনবান্ধৱীসকল, ঔদ্যোগিক বিভাগ খালী পদ আছে আৰু মুঠ পদৰ সংখ্যা হৈছে 700। আৰু এই পদকেইটাৰ কাৰণে শিগিৰ নিযুক্তি প্ৰদান কৰা হ'ব, গতিকে আপোনালোকে সকলোকে ৰেডি হৈ থাকিব। 700 খালী পদত আৰু মন্ত্ৰী বিমল বৰাই দায়িত্ব গ্ৰহণ কৰাৰ পিছতে সক্ৰিয় হৈ উঠিছে ঔদ্যোগিক মন্ত্ৰী বিমল বৰা। শনিবাৰে দিনৰ মন্ত্ৰীগৰাকীয়ে বামুনি মৈদামস্থিত ঔদ্যোগিক বাণিজ্য বিভাগৰ আয়ুক্ত কাৰ্যালয়ত উপস্থিত হয়। ইয়াৰ পিছতে কাৰ্যালয়টোৰ বিষয়া কৰ্মচাৰীৰ সৈতে আলোচনাত মিলিত হয় আৰু কেইবাটাও সিদ্ধান্ত গ্ৰহণ কৰে। মন্ত্ৰী বৰাই বিভাগটোৰ দীৰ্ঘদিন ধৰি পদোন্নতিৰ পৰা বঞ্চিত 85গৰাকী বিষয়াক পদোন্নতি দিয়াৰ ব্যৱস্থা কৰে। উল্লেখযোগ্য যে বিগত প্ৰায় 25 বছৰে বিভাগটোৰ হোৱা নাছিল বিষয়া কৰ্মচাৰী পদোন্নতি। অৰ্থাৎ যোৱা 25 বছৰে সেই বিভাগটোত কোনো ধৰণৰ পদোন্নতি হোৱা নাছিল বিষয়া কৰ্মচাৰীসকলৰ। আৰু মন্ত্ৰী বিমল বৰাই একেদিনাখনেই 25গৰাকী বিষয়া কৰ্মচাৰীক তেওঁলোকে পদোন্নতি প্ৰদান কৰিছে। মন্ত্ৰীগৰাকীয়ে মুঠ 85গৰাকী সম্প্ৰসাৰণ বিষয়াসহ প্ৰবন্ধকক অধ্যক্ষ পদলৈ পদোন্নতি দিয়াৰ ব্যৱস্থা কৰে। আৰু মন কৰিবলগীয়া কথাটো যে বিভাগটোত এতিয়াও খালী হৈ আছে বহু পদ। বিভাগটোৰ মুঠ 1200 পদৰ ভিতৰত কেৱল 500গৰাকী কৰ্মচাৰীহে দায়িত্বত আছে। অৰ্থাৎ টোটেল 1200 পদৰ ভিতৰত মাত্ৰ 500গৰাকী সেই কাৰ্যালয়টো চলাই আছে। সেই অনুসৰি বিভাগৰ মুঠ 700 পদ খালী হৈ আছে। এই পদসমূহ শীঘ্ৰে নিযুক্তি ব্যৱস্থা কৰা হওক আশ্বাস প্ৰদান কৰিছে মন্ত্ৰী বৰাই। আৰু বন্ধুবান্ধৱীসকল, যদি মোৰ চেনেলটো এতিয়ালৈকে চেনেল ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে বেল আইকনটো প্ৰেছ কৰি দিবলৈ নাপাহৰিব।